मामी तो भाव जो आम हाथ एरी दियो तार पास मैं एरेज कर दिया मैं बेहद अपनी मूल एरेज कर तक मैं पीटी शेष कर दूम इतने कारण ये बस्तु तो बहुत बेहद कथा है ना आपुनी अफिशियल आज आपुनी मूल कब नए कि आपुनी भितरके एजन अखोमिया है अखोमिया हिसाब से तेज अपना गा तो आसे अपना बुकु तो गा तो ज्ले अपनी रिएक्शन दी ना मैं गम पाई अपना जीखिन प्रोटोकल आज अपनी फलो कर लगे कि कथा हमें मैं आम अलग बहुत गात लगे बुकु ज्लि आने इन दूर पर नुखा नेमेलैके उपस्थित बी मानुखी तो आता मानुजनक आम हाथ अपना गतपने नगतए अपना आम गणतंत्र जी क्या अपनी सीटे कह कि स्तर लेकिन आनी जा दी लगे आम तो इनके निद ना क्या बाहर पे बंगाल इतनी उत्पात कर तक आम सोदाइम निकि विश्वास करूँ आम संविधानक विश्वास करूँ सही मते आम कम करूँ कि कभी गणतंत्र हाथ उठा हाथ उठा लबले है सही मानुटो कि निद मैं गणतंत्र स्तर में जब लगे आम ऊर तो रास्ता नाथा आईन आश्रय लैसे आम भल पाई अपना सम्पूर्ण सहयोगित आपना क्या लगिले लगे इहतर पर लगे कि लगे आम गोटेखि गुटा दीम तथ्य जो लगे इतना आम गतने नगटा आनी कौन मैं कैसो ना अपनी आधा घंटा कारण आम बहुत दियक आंगुली उठाले कि हम पारे हेतु बस्तु अपन देखाय थ जाबो लागबो ना आइने बिचार करबो कार दुख कि दुख तदंत तुलाबो तदंत मते जाबो खाली आपुनी एटा मुख एटाय आश्वास दियक जेतु आपुनी लग धरबोले निदिए जे प्रतितु बस्तु आइ ताकतो आपुनी गटाबो लागबो सार दे आइना मते हबो তেওটো উলুয়া দিনাখন আপুনি মোক আকৌ এৰেষ্ট কৰিব লাগিব তেতিয়া হলে যদি হি বেলটো উলাই আহে মই আপোনাক আজি কথা দি থৈ গলো ফুকনদা আপুনি মোক এৰেষ্ট কৰিব লাগিব নগাঁও পা আৰু মোক আপুনি বিচাৰি ঘূৰিব নালাগে মই নিজে আহি থিয় হৈ দিম কাৰণ আমাৰ অসমীয়াৰ অস্তিত্বৰ লগত কোনবাই খেলা কৰিব আমি এটো হত্যা কেতিয়াও কৰিব নোৱাৰো এইবিলাক মৰাত্মক ভুল হয় আৰু এই ভুলবিলাক আমাৰ নিজৰ মানুহৰ কাৰণে হৈছে তেওঁক ইমান দিন এৰেষ্ট কৰিবলৈ ৰাখিবলৈ নালাগে আচলতে কালি ৰাতিপুৱা ইমিডিয়েট পোৱাৰ লগে লগে তেওঁ এৰেষ্ট হ'ব লাগিছিল বর্তমান সময়লকে আমি কিন্তু আপনাদের ধন্যবাদ অশেষ ধন্যবাদও জানাম যে আপনাদের এরেস্ট এটলিস্ট করলে আমি আহি পোৱা আগত নহলে বহুত ক্ষেত্রে আমি দেখা পাওঁ যে মানে সংগঠনে আহিহে এরেস্ট করাবলৈ পুলিশক লৈ যাবলৈ লাগে এতিয়াতো তেনেকুৱা নহল বাৰু কিন্তু আপোনাক এটাই অনুরোধ কৰিছো যাতে মানুহজনক আমাৰ আমি কথা পাতিম আমাৰ আগত আপোনালোকে এবাৰ হলেও কৰিবলৈ দিও গটাও তেওঁৰ প্ৰবলেমটো কি তেওঁ যদি ভুল কৈছে শুদ্ধ কৈছে কাৰণ আমাৰ কোনো জাতি জনগোষ্ঠীৰ লগত একো কথা নাই কিন্তু তেওঁ যি কিটা ভুল কৰিছে বা সোৱালীকিজনী যি কিখা কথা কৈছে সেই কথাকিখা কিমান সত্য আমি তো জানিব লাগিব হয় কিন্তু আমি বিচাৰিছো এই বস্তুটো হুনকালে এটা ডিসিশন হ'ব লাগে আমি সরকারক আহ্বান জনাম আৰু মুখ্যমন্ত্রী ডাঙৰিয়ালেও আমি মেমোরেন্ডাম এখন পঠাম যে এই কেসটো এনেকুৱা যদি অসমতে এই ঘটনাটো হবলৈ হয় তেতিয়াহ'লে আমি কিনি কত যাম আমি কত থাকিম ইয়াৰ পৰা গুচি যোৱাই ভাল নহলে আমি বেংগলী শিকাটো বিচাৰিছে নেকি অসমত বেঙ্গলী ভাষা শিকিব লাগিব কব নালাগে বুলি কৈ দিওক তেওঁ যে অসমত অসমীয়া নকি নচলিব তহতি বেঙ্গলী ভাষা শিকিল সরকারখনে সেইটো কথা কওক যদি তেওঁলোকে কন্ট্রোলে কৰিব নোৱাৰে কোবা বাহিৰৰ পৰা আহি আমাক কথা শুনাব কিবা কৰিব আমাৰ নিজৰ যিখিনি পাবলগীয়া বস্তু সেই বস্তুখিনি আমি বনিয়াৰ পৰা আমি কাহিবলৈ যাবলৈ এইটো যুক্তিয়ে নহয় সিহঁতি আমাৰ আগত সি আজি আমাৰ আগত ক্ষমা আমার কারণে বহুত যথেষ্ট কিন্তু আজি ওসর পোয়া হলে আপনার মানে আপনার একদম কইসু নহলে আমার অহা কোনো ইয়াত ইন্টেনশনই নাই আমি অহা হলে আজি মানে এরেস্ট হম বলে আমি আহিছো জাতির কারণে যদি কারাগারে পঠাই যাব লগা হয় এবিলাক ইমান ম্যাটার নকয় মানে সংগঠন করছো যে ঘরত মানে এই দিছো যা দেশের কারণে কাম কর বলে আপনি যে আপনার একটা ডিউটি সেটা মূল মানে নাগরিক হিসাবে মূল সেটা দায়িত্ব
আমি বনিয়াৰ পৰা নিজৰ যিখিনি মানে পাবলগীয়া বস্তু আমি কাঢ়ি আনিবলগীয়া অৱস্থা হোৱাগে নাই। ইমান বেয়া দিন অসমত আহিব লগা হৈছে নেকি এতিয়া যে আমি লোকৰ পৰাহে কাঢ়ি আনিব লাগিব? আন্দোলন নকৰিলে একো কামেই নহয়। এইবিলাক কাৰ গাফিলতিৰ কাৰণে হৈছে? এইবিলাকতো আমাৰো ভুল আছে, সকলোৰে ভুল আছে। তেওঁ সৌ সন্মানে, কাৰণ তেওঁৰ এটা সন্মান আছে, ৰেপুটেশ্যন আছে, সেই সন্মানটো তেওঁ ঘূৰাই পাব। যদি নহয়, যদি ছোৱালীকেইজনীৰ গাত ভুল নাই আৰু ছোৱালী এগৰাকী মহিলাটো প্ৰেগনেণ্ট বুলিও গম পাইছিলোঁ, তেওঁ লিভ বিচাৰিছিল সদায়। এতিয়া আপুনি অসমত চাব যে যিমানখিনি আপোনাৰ উচ্চ পদস্থ বিষয়া আছে সেই মানুহ কিন্তু বনিয়াহে আছে। অসমীয়া মানুহৰ কি সেই কোৱালিটি নাই? আপোনাৰ ওপৰত যোন বহি আছে এতিয়া ডিস্কত বহিছে, ক'ত বহিছে, সেই মানুহকেইজনো ক'ৰ হয় আপুনি নিজেও জানে। যদি এনেকুৱা হয় ছাৰ আপুনি এৰি দিয়ক আমাৰ ওচৰত, আপোনাক অনুৰোধ কৰিছোঁ। কিন্তু তাৰপিছত আপুনি মোকে এৰেষ্ট কৰি ল'ব লাগিব। বি লাচিত ন অসমৰ গোটেই মানুহখিনিয়ে কেতিয়াও এইটো বস্তু মানে আমি কৰিব নোৱাৰোঁ। চবেই ৰাইজে আশা কৰিছে, আমি আহিছোঁ, কিন্তু এই বস্তুটো আচলতে আমি আহিবলগীয়া বা দল সংগঠনৰ নহয়, ওচৰৰ ৰাইজে মিলি এই বস্তুটো পৰিৱেশৰ মাজত এইবিলাক কাম হৈছে। এতিয়া আপোনালোকেওতো তাৰ কাৰণে জবাবদাহী, গম পাইছোঁ। কিন্তু ইয়াৰ কাৰণে চবৰে অলপ অলপ ভুলবিলাক ভগাই ল'ব লাগিব আৰু এইবিলাক স্বীকাৰো কৰিব লাগিব। ভুলবিলাক ভগাই ল'লেও নহ'ব, এইবিলাক আমাৰ নিজৰো ভুল আছে, আমাৰ নিজৰ জাতিটোৰো ভুল। বেংগলী হয়, বেংগলীৰ কাৰণে আমাক অফিচত খালি প্ৰেচাৰ দিয়ে, কিয় আহা দিন ধৰি আমাক মানে বাংলা ভাষা ক'ব লাগে। আমি বাংলা ভাষাত আমি কথা নকওঁ কাৰণে আমাক দেখিব নোৱাৰে, সিহঁতে মানসিকভাৱে প্ৰেচাৰ, আমি সদায় অফিচৰ পৰা কাঢ়ি কাঢ়ি ঘৰত আহি মানে আমাৰ টেনশ্যন হৈ থাকে যে আমাৰ চাকৰি থাকিব নে যাব, সিহঁতে মানে সেইটোৱে চক্ৰান্ত। অঁ বহুত দিন হ'ল আৰু আমি দাদা ৰাখক আৰু কিছু মই বেয়া পাইছোঁ। কৰোনা চিটুৱেশ্যন এতিয়া ঘৰতে বহি থকা সেইটোৱে চেফটি আছে কৰোনা চিটুৱেশ্যনত। তাৰপিছত কি বোলে এতিয়া মেইল এটা দিছোঁ, মেইল এটা দিছোঁ, তোমালোকে কিমান দিন ধৰি চাকৰি কৰি আছে? অফিচাৰে কি কি হেঁচা প্ৰয়োগ কৰে তোমালোকে? চেলাৰি দিয়া আছে নেকি? কি বাহাল হৈ মানে আমি অসমীয়া বোৱাৰী হৈ অসমীয়া ছোৱালী হৈ মানে আমি কেনেকৈ পাৰিম বাৰু বঙালী ভাষা ক'ব? আমি পাৰিম নেকি বাৰু? ভাৰতীয় মৰাপাট নিগমৰ যিটো জুৰিয়াৰ ৰিজনেল অফিচ আছে, যোৱাকালি সেই অফিচৰ এগৰাকী কেজুৱেল এমপ্লয়ি পিংকী বৰাই এটা আমাৰ জুৰিয়া থানাত অভিযোগ দিছে যে তাৰ সেই অফিচৰ দুজন বিষয়ববীয়ে তেখেতক অসমীয়া ভাষা ত্যাগ কৰি বাঙালী ভাষা ক'বলৈ জোৰ দিছে বুলি এটা তেখেতে অভিযোগ দিছে। সেই সংক্ৰান্তত আমি এটা গোচৰ ৰেজিষ্টাৰ কৰিছোঁ আৰু যি দুজনৰ ওপৰত অভিযোগ দিছে যোৱাকালি তদন্তৰ খাতিৰত যোৱা ৰাতি আমি দুজন বিষয়াক আমি আমি পিক আপ কৰি আমি খোজ কৰি আছোঁ। এতিয়া বৰ্তমান আজি আমি পিংকী বৰা আৰু এগৰাকী মহিলা দুয়োগৰাকীকে অলপ আমি খোজ কৰিছোঁ যে আচলতে ঘটনাটো কি ঘটিছিল। তেখেতসকলে এফ আই আৰত উল্লেখ কৰা ধৰণে কৈছে সেইটো কথা যে তেখেতসকলক অসমীয়া ভাষাটো ত্যাগ কৰি বাঙালী ভাষা ক'বলৈ কৈছে। যি কি নহওক আমাৰ তদন্তটো সম্পূৰ্ণ চলিব। আমি বৰ্তমান যিহেতু ঘটনাটো জড়িত দুগৰাকী মহিলা আৰু দুজন বিষয়বৰ্গ, আমি তদন্ত কৰিম কিছুমান নিউট্ৰেল উইটনেছৰ ওপৰত। আমি বৰ্তমান নিউট্ৰেল উইটনেছ সেই অফিচত থকা বা অন্যান্য যি এই কথাটোতো দেখিছে
তেখেতে অভিযুক্তহে দেখিছে আমাৰ আইনৰ কথাটো আমাৰ আমাৰ আইনৰ আধাৰটো হৈছে সাক্ষীবাদী গতিকে আমি সাক্ষীবাদী আমাক কি ক'ব সেইটো আমি বৰ্তমান বিচাৰি আছোঁ সেই ওপৰত সেই সাক্ষীবাদীৰ ষ্টেটমেণ্টৰ ওপৰত ভিত্তি কৰি বা অন্যান্য কি আমি আনুষংগিক বস্তু পাওঁ সেইটোৰ ওপৰত ভিত্তি কৰি যাৱতীয় আইনগত ব্যৱস্থা।